অৱশেষত গ্ৰেপ্তাৰ হৈছে শিক্ষয়িত্ৰী প্ৰিয়ংকা তামুলী ফুকন প্ৰিয়ংকা তামুলী ফুকনৰ বাহনৰ খুন্দাত নিহত হৈছিল এজন যুৱক শিক্ষয়িত্ৰীগৰাকীৰ বাহনৰ খুন্দাত নিহত হৈছিল সৰুপেটাৰ ভাৰ্গৱজ্যোতি বৰ্মন সন্দিকৈ কলেজৰ সন্মুখত শনিবাৰে সংঘটিত হৈছিল ঘটনা এই দুৰ্ঘটনা সংঘটিত কৰি পলায়ন কৰিছিল প্ৰিয়ংকা তামুলী ফুকন পৰৱৰ্তী সময়ত আৰক্ষীৰ জালত পৰিছিল শিক্ষয়িত্ৰীগৰাকীয়ে আৰু দুৰ্ঘটনা সংঘটিত কৰা আই টুৱেণ্টি বাহনখনৰ নম্বৰ হৈছে এ এছ জিৰ' ওৱান বি ৱাই ডবল জিৰ' ফ'ৰ জিৰ' সম্প্ৰতি পাণবজাৰ থানাত জেৰা অব্যাহত ৰাখিছে প্ৰিয়ংকা তামুলী ফুকনক কটন কলেজীয় চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ শিক্ষয়িত্ৰী প্ৰিয়ংকা আৰু পুনৰবাৰ উল্লেখ কৰিছোঁ প্ৰিয়ংকা তামুলী বৰফুকনৰ বাহনৰ খুন্দাত এগৰাকী যুৱকৰ যিহেতু মৃত্যু হৈছিল শনিবাৰে এই ঘটনা সংঘটিত হৈছিল এই মুহূৰ্তত আমাৰ সাংবাদিক মিতালী কৰ ফোন লাইনত সংযোগ স্থাপন কৰিছোঁ মিতালী শনিবাৰে সংঘটিত এটা দুৰ্ঘটনা তাৰপিছত সেই বাহনখনৰ যিজন গৰাকী বা যিজন চালক আছিল প্ৰিয়ংকা তামুলী ফুকন পলায়ন কৰি আছিল অৱশেষত জালত পৰিছে আৰক্ষীৰ শেহতীয়া আপডেট এই মুহূৰ্তত কি জনাব মিতালী প্ৰাণ হেৰুৱাব লগা হল যিগৰাকী বেংকত কৰ্মৰত আছিল ভাৰ্গৱ জ্যোতি বৰ্মন সেই যুৱকজনক নিজৰ কাৰ্যালয়লৈ আহি থকা অৱস্থাতে এইগৰাকী শিক্ষয়িত্ৰীয়ে আহ আই টুৱেণ্টি যিখন বাহন আছিলে সেই বাহনখনে খুন্দিয়াই মৃত্যু ঘি আচলতে গাড়ী এইখন তেওঁলোকে পলায়ন কৰিছিল চি চি কেমেৰাৰ ফুটেজ সংগ্ৰহ কৰিছিল আৰু সকলোখিনি তদন্ত কৰি পাণবজাৰ আৰক্ষীয়ে গাড়ীখন জব্দ কৰিবলৈ সক্ষম হল আৰু তাৰ পিছতেই এই গৰাকী যিহেতু মাতিলে জেৰা অব্যাহত ৰাখিলে আৰু অৱশেষত গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হল এইখিনিতে এটা কথা কব লাগিব যে মহানগৰীত বিভিন্ন সময়ত এনেধৰণৰ দুৰ্ঘটনা সংঘটিত হৈ থাকে আৰু সেই দুৰ্ঘটনা সংঘটিত কৰি বহু বাহন আচলতে পলায়ন কৰে আৰু এইগৰাকী শিক্ষয়িত্ৰী তেওঁ পলায়ন কৰিছিল আৰু তাৰ পৰৱৰ্তী পৰ্যায়ত আৰক্ষীয়ে সক্ৰিয়তাৰে সকলোখিনি তদন্ত কৰি মিতালী এই আপোনাক ধন্যবাদ জনাইছো সবিশেষ আমাক জনোৱাৰ বাবে আৰু বৰ্তমান প্ৰিয়ংকা তামুলী ফুকনক জেৰা অব্যাহত ৰাখিছে পানবজাৰ মহিলা আৰক্ষী